রিসেন্টলি এখন ছবি রিলিজ হয়েছে, আমি সকলে জানো, রবি শর্মা সেই ছবি ভাল ব্যবসায় করেছে, অল টাইম রেকর্ড ব্রেক করেছে। তার গোটে যতীন বরাল ছবি ঘটনা করে সেই ছবি ভাল মানুষ করেছে, যিকোনো কারণে জুবিন বাৰু এখন ছবি কেনেকুৱা ছবি নহয় এখন ছবি কোনো নাম ভাল ব্যৱসায়ৰ বাতিল কৰিছে। আৰু সমান্তৰালভাৱে এটা দৰ্শকৰ এটা দায়িত্ব আছে, ভাল ছবি চাওক, এই ছবিয়ে প্ৰতিযোগিতামূলকভাৱে পেৰেলেল চিনেমা, যেতিয়া আমি পেৰেলেল চিনেমাৰ কথা কওঁ, সেই পেৰেলেল চিনেমাক মানুহে কৰিব, কেৱল কমাৰ্চিয়েল ছবিয়ে নহয়, ভাল বিষয়বস্তু নন কমাৰ্চিয়েল খুব সুন্দৰভাৱে নিৰ্মিত, সৰু সৰু কিছুমান কাহিনীৰ ওপৰত, জীয়া কাহিনীৰ ওপৰত নিৰ্মিত কিছুমান ছবি, যদি মেকিংটো ভাল হয়, স্ক্ৰিপ্ট ভাল হয়, অভিনয় ভাল হয়, ডাইৰেকশ্যন ভাল হয়, ফটোগ্ৰাফী ভাল হয়, আৰু দৰ্শকে সেই ছবিবিলাক চাওক, আমাৰ অসমীয়া সংস্কৃতি আমি কিছুমানে কওঁ যে কেৱল পুৰস্কাৰৰ কাৰণে নিৰ্মিত ছবি আমাৰ ফিল্ম ইণ্ডাষ্ট্ৰী ইণ্ডাষ্ট্ৰী হোৱাই নালাগে, বচাব নোৱাৰে, এইটো ঠিক, কিন্তু সমান্তৰালভাৱে দৰ্শকৰ এই দায়িত্ব থাকক। কিন্তু অসমীয়া পৰিপ্ৰেক্ষিত আমাক, আমি সদায় কৈ আছোঁ, আমাক হল লাগে, আৰু যিমানে হল হ'ব আমাৰ মাৰ্কেটখন এক্সপাণ্ড কৰিব, গতিকে হল লাগে, সৰু সৰু হল, চৰকাৰে সেই কথাত গুৰুত্ব দিয়া উচিত, সাংস্কৃতিক ক্ষেত্ৰত গুৰুত্ব দিয়া উচিত, কিছুমান কথাত চৰকাৰে আগভাগ লৈছে, কিন্তু এতিয়াও কৰিবলগীয়া বহুত আছে, বিশেষ বিশেষ ক্ষেত্ৰত, গতিকে নাটকত, নাটক, মই নাটকৰ মানুহ, মই চিনেমাৰ মানুহ বুলি সাধাৰণতে নহয়, মই যিহেতু ৱাক অফ সেই সৰুৰে পৰা মোৰ আৰম্ভ হৈছে, ক্লাছ ফাইভ ছিক্সৰ পৰা মোৰ জীৱন আৰম্ভ হৈছে, মই এন এছ ডিত পঢ়া শুনা কৰিবলৈ গৈছোঁ, আৰু নাটকক লৈ মই গোটেই জীৱনটো কটাইছোঁ, মই ৰেডিঅ'ৰ লগতো জড়িত, ৰেডিঅ' নাটকো আমাৰ সকলোৰে বুকুত থাকে, আজিও আছে, গতিকে চলচ্চিত্ৰখন পিছত আহিছে বাৰু, তাৰপিছত আজিকালি এই সৰু স্ক্ৰীণৰ এই মিডিয়া আহিছে, কিন্তু ডাঙৰ স্ক্ৰীণৰ যিটো মজা মই ডেঙেলৰ, গতিকে সেইটো কেৱল চিনেমাৰ মাজতহে পোৱা যায়, ডিজিটেল চিনেমাত সেইটো নাথাকিব, ডিজিটেল চিনেমাত সেইটো নাই, মই নিজে আজিলৈকে ডিজিটেল চিনেমা কৰিছোঁ মই, কিন্তু মই চোৱা নাই, এই সৰু এইটোত চোৱা নাই, হয়তো আজিকালি ডাঙৰ এল ই ডি হেৰি লগাই পেলাই চাব পাৰে, কিন্তু আমাৰ সেই সুবিধাটো নাই, বা ইমানখিনি এফৰ্ট দিবও নোৱাৰোঁ সেইকাৰণে, কিন্তু চিনেমা গৃহত যেতিয়া অসমীয়া ছবি আহিব, ৱাইড স্ক্ৰীণত প্ৰত্যেকটো সূক্ষ্ম সূক্ষ্ম বস্তু, প্ৰত্যেকটো শব্দ, পুৰস্কাৰ, স্পষ্ট আৰু কেমেৰাৰ স্পষ্টকৈ তাত হ'ব, গতিকে মানুহে দৰ্শক, অসমীয়া দৰ্শক বুলি নহয়, অসমীয়া ছবি দৰ্শক, অসমীয়া ভাষা কৰা দৰ্শকৰ কথা মই কোৱা নাই, অসমত বাস কৰা সকলো দৰ্শক, কাৰণ আজিকালি অসমীয়া ছবি পেৰি পেৰি বাঢ়ি গৈছে, ভাৰতৰ বাহিৰৰ পৃথিৱীৰ বিভিন্ন ঠাইত যেতিয়া অসমীয়া ছবি প্ৰদৰ্শন হয়, গতিকে সকলো ধৰণৰ ছবি, ভাল ছবি নিৰ্মিত হওক, কিন্তু বেয়া ছবি আমাক নালাগে, উপৈনত মস্তিষ্কৰে কৰা ছবি, উপৈনত ডাইৰেক্টৰৰ ছবি আমাক নালাগে, আৰু সেইবোৰ ছবি তাৰ ফলো বেয়া হয়, গতিকে তেনেকুৱা ছবি খাই মানুহ হলৰ পৰা উভতিও গৈছে দেই, অসমীয়া ছবি দুৰ্নাম, কিন্তু কিছুমান পাৱত গোৱা পৰিচালক, পাৱত গোৱা পৰিচালকৰ স্ক্ৰিপ্ট ৰাইটৰ স্ক্ৰিপ্ট আনিছে, গতিকে সেইটোও হ'ব নালাগে, গতিকে পঢ়া শুনা কৰি টেকনিকেলি, তাৰ এথিকেলি, ছাবজেক্টিভ চিন্তাৰে গোটেই পৰিপক্কতা এটা লৈ পেলাই আজিকালি ইয়াং ডাইৰেক্টৰ্ছ বহুত ওলাইছে, তেওঁলোকে ভাল ছবি কৰিব আমি আশা ৰাখোঁ, গতিকে মুনীন বৰাৰ ছবি খুব ভাল ছবি, কাৰণ ভূমেন বৰাৰ ছবি এটা ইৰা আছিলে, আমাৰ তেনেকৈ দাদা আহমেদৰ আছিলে এটা সময়, পুলক গগৈ ছবি কৰি গ'ল বিভিন্ন ধৰণৰ, কিন্তু কমাৰ্চিয়েল ছবি আমাৰ নিপু বৰুৱাই, নিপ বৰুৱাই কৰিছিল, তেখেতৰ লগত মই প্ৰথম যিখন ইছমাইল কালাৰৰ ছবি আজিল নবু কৰিছিলোঁ, তাৰপিছত ককাত্তা নাতিহাতি কৰিছিলোঁ, গতিকে এইসকল পৰিচালকে আমাক অসমীয়া দৰ্শকক ছবি গঢ়িবলৈ টানিছিলে, মুনীন বৰাই বিশেষকৈ চৈধ্যখন ছবি, প্ৰত্যেকখন ছবিয়ে কমাৰ্চিয়েল এছপেক্ট আছিলে, আৰু তাৰ ছাবজেক্টিক এটা সুন্দৰ এটা বিষয়বস্তু কমাৰ্চিয়েল ছবি কৰিছিল মুনীন বৰুৱাই, সেইটো এটা কাৰিকৰী দিশত মই অলপ বেছি কেয়াৰফুল, মই ভাবোঁ যে আমাৰ ছবিবোৰ বিশ্ব মানদণ্ডৰ কাৰিকৰী দিশত হ'ব পাৰে, আমাৰ ইকুইপমেণ্ট আছে, আমাৰ কলা কুশলীবোৰো যথেষ্ট ভাল, বহু সময়ত আমি বাজেটৰ বাহানা দি, সময়ৰ বাহানা দি ছবিবোৰক কেতিয়াবা হয়তো শ্বৰ্টকাট কৰিবলৈ চেষ্টা কৰা যায়, কিন্তু মই ভাবোঁ অসমীয়া ছবি যিখিনি এতিয়া যুক্তিচিত্ৰমূলক যিখিনি লেটেষ্ট ইকুইপমেণ্ট আহিছে সেইখিনি যে ভালকৈ ব্যৱহাৰ কৰা হয়, বিশ্ব মানদণ্ডৰ টেকনিকেলি ছবি এখন কৰাটো সম্ভৱ, আৰু সেইটো
আশালৈ আগবাঢ়িছো যে টেকনিকেলি ছবিখনৰ কোনো ত্ৰুটি থাকিব নালাগে, যে ছবিখন চাই পেলাই এখন বাহিৰৰ ছবি চোৱা যেন লাগিব লাগে। খুব পৰিপক্কতা টীম আৰু টেকনিকেলিও যিসকল মানুহ জড়িত হৈ আছে চিনেমাটোৰ চিনেমাটোগ্ৰাফীৰ টীমে ধৰক বা ছাউণ্ডৰ টীমে ধৰক, এটা খুব পাৱাৰফুল টীম বুলি মই ভাবোঁ। আশা কৰিছোঁ যেতিয়া ইমান লাইক মাইণ্ডেড মানুহবোৰ আৰু ইমান সৃষ্টিশীল মানুহবোৰ একগোট খাই কিবা এটা ভাল বস্তু ওলাই আহিব বুলি মই আশা কৰোঁ।